পুষ্টিমুক্ত ভাৰতৰ বাবে নেটৱৰ্ক 18ৰ অভিযান হৰলিক্স নেটৱৰ্ক 18ৰ মিছন পোষণ অভিযান হৰলিক্স অৰ নেটৱৰ্ক 18 লেকাৰ আয়ে হে মিছন পোষণ ভৱিষ্য ৰোশন অমিতাভ বচ্চন কে সাথ জুড়িয়ে মিছন পোষণ কে সাথ সিৰ্ফ নেটৱৰ্ক 18 পৰ মিছন পোষণ অভিযানৰ নেতৃত্বত অমিতাভ বচ্চন টুইটাৰ যোগে অপুষ্টি নিৰ্মূলৰ আহ্বান বিগ বি অমিতাভ বচ্চনৰ বৃহস্পতিবাৰে পুৱা এটা টুইট যোগে এই ঘোষণা কৰিলে ছুপাৰষ্টাৰজনে একেটা টুইটত নেটৱৰ্ক 18 আৰু হৰলিক্সৰ সহযোগত মিছন পোষণ ভৱিষ্যত ৰোশন অভিযানৰো চামিল হোৱাৰ কথা ঘোষণা কৰিলে অভিনেতাগৰাকীয়ে প্ৰধানমন্ত্ৰী মোদীৰ এই অভিলাষী আঁচনিয়ে শিশুসকলৰ মাজত পুষ্টিহীনতা দূৰ কৰিব বুলি আশা কৰিছে বিগ বিয়ে ৰাজস্থানৰ ঝুনঝুনুত 2018 চনৰ 8 মাৰ্চ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছিল এই অভিযানৰ ৰাষ্ট্ৰীয় পোষণ মিছন আমাৰ বচ্চে আগৰ সশক্ত হ'গে তো আমাৰ দেশ কা ভৱিষ্য ভি সশক্ত হ'গা ইসি সংকল্প কে সাথ আপ সব ইস জন আন্দোলন মে জুড়িয়ে পূৰ্বে স্বাস্থ্য সম্পৰ্কীয় বহু অভিযানৰ অংশীদাৰ হৈছিল বিগ বি অমিতাভ বচ্চনৰ অংশগ্ৰহণে বিশ্বত জনপ্ৰিয় কৰিছিল টিবি আৰু পলিঅ' নিৰ্মূলকৰণৰ আঁচনি সম্প্ৰতি চৰকাৰে হাতত লোৱা মিছন পোষণ অভিযানে বিলুপ্ত কৰিব শিশুসকলৰ পুষ্টিহীনতা সুস্থ সবল হ'ব প্ৰতিটো শিশু পুষ্টিহীনতাই হেঙাৰ হৈছে ভাৰতৰ অগ্ৰগতি 5 বছৰৰ তলৰ 35.7% শিশু কম ওজনৰ 5 বছৰৰ তলৰ 38% শিশু কম উচ্চতাৰ শিশুৰ ওজন উচ্চতা ৰক্তহীনতা আৰু পুষ্টিহীনতা দূৰ কৰাৰ লক্ষ্য লৈছে মিছন পোষণ অভিযানে অভিযানে সামৰি লৈছে প্ৰতিখন গাঁৱক চহৰ নগৰ প্ৰতিখন বিদ্যালয় প্ৰথম 1000 দিনৰ ভিতৰত পুষ্টিহীনতাত ভোগা শিশুৰ মাজত বিতৰণ কৰা হ'ব পুষ্টিকৰ খাদ্য জিলাই জিলাই নিয়োজিত কৰা হৈছে সুস্থ ভাৰত প্ৰেৰক জিলা প্ৰশাসনৰ লগত সহযোগ কৰি সুস্থ ভাৰত প্ৰেৰকে নিশ্চিত কৰিব আঁচনিৰ ৰূপায়ণ 2018 চনৰ জুন মাহৰ ভিতৰত দেশৰ 315খন জিলাত নিয়োজিত হ'ব 315টা সুস্থ ভাৰত প্ৰেৰক মিছন পোষণ ভৱিষ্য ৰোশন অমিতাভ বচ্চন কে সাথ জুড়িয়ে মিছন পোষণ কে সাথ সিৰ্ফ নেটৱৰ্ক 18 পৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট